নমস্কাৰ সকলোৱে ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 30 হয় আজি এই ডে 30 আমি ডিসকাস কৰিবলৈ যত্ন কৰিম মডেল ভাৰ্বৰ পেসিভ ভয়েস আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যিবোৰ বাক্যত আমি মডেল ভাৰ্বৰ পেসিভ ভয়েস ব্যৱহাৰ কৰিব লগা হয় সো আমি কেনেদৰে কোনবোৰ সিচুৱেচনত মডেল ভাৰ্বৰ পেসিভ ভয়েস ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম এই ভিডিওটোৰ জৰিয়তে গতিকে ভিডিওটো খুব ইন্টাৰেষ্টিং আৰু ডেইলি কনভাৰসেচনৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু কনসেপ্টখিনি বুজিলৈ আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰিবলৈ যত্ন কৰক ৰাতিপুৱা 6 বজাৰ পৰা অনলাইন মাধ্যমত এটা স্পোকেন ইংলিশৰ ক্লাস স্টাৰ্ট হৈছে আপোনালোকৰ মাজৰ যদি কোনোবাই অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিশ শিকিব বিচাৰে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনাৰ নাম আৰু এড্ৰেছ হোৱাটসঅ্যাপ কৰক এই ক্লাসটো ছাত্ৰ ছাত্ৰীসকলৰ বাবে নহয় সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ আপোনালোকে স্ক্ৰিনত নিশ্চয় দেখিব পাৰিছে কামটো কৰিবই লাগিব এনে ধৰণৰ বাক্য কওঁ কামটো কৰিবই লাগিব কোনে কৰিব লাগিব তাৰ বিষয়ে আমি কোৱা নাই এই এনে ধৰণৰ বাক্যবোৰত আমি মডেল ভাৰ্ব ব্যৱহাৰ কৰিব লগা হয় আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰো আমি যেতিয়া কাৰোবাৰ লগত কথা পাতি থাকো আমি কওঁ যে কামটো কৰিবই লাগিব এই বাক্যটো যদি আমি এজ ইট ইজ ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাওঁ এজ ইট ইজ ইংৰাজীত ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত এই বাক্যটো আমি কেনেদৰে কম আমি ইংৰাজীত ক'বলৈ যাওঁতে এই বাক্যটোৰ সাবজেক্ট বিচাৰিব লগা হয় কোনে কামটো কৰিব তাৰ পিছত আমি তাক মনৰ মাইণ্ডৰ ভিতৰতে ইংৰাজীলৈ ট্ৰান্সলেট কৰো তাৰ পিছত আমি ক'ব লগা হয় গতিকে যদি আপোনালোকে পেসিভ ভয়েসৰ বিষয়ে জানে এই বাক্যটো আপুনি সাবজেক্ট নিবিচৰাকৈ অতি সহজে ইংৰাজীত ক'ব পাৰিব যদি পেসিভ ভয়েসৰ বিষয়ে নেজানে কেনেদৰে বাক্যবোৰ এক্টিভৰ পৰা পেসিভ কৰিব অতি সহজে যদি শিকিব বিচাৰে ওপৰৰ আই বুটামত সেই ভিডিওটোৰ লিংক পাব আপোনালোকে চাই ল'ব পাৰিব এই বাক্যটো সব কি কৈছে কামটো কৰিবই লাগিব কোনে কামটো কৰিব লাগিব তাৰ বিষয়ে কোৱা নাই আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য কিছুমানো কওঁ যে গাড়ীখন ধুব লাগিব কোনে ধুব লাগিব তাৰ বিষয়ে আমি মেনশন নকৰো সো এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি আমাৰ ডেইলি লাইফত কওঁ এই বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় তেতিয়া আমি বাক্যবোৰত মডেল ভাৰ্ব ইউজ কৰিব লাগিব আৰু বাক্যটো আমি পেসিভত ক'ব লাগিব সো এইখিনিতে মডেল ভাৰ্বৰ বাক্যবোৰ আমি কেনেদৰে পেসিভ কৰো তাৰ বিষয়ে আপোনালোকক অলপ থুলমূল আভাস দিবলৈ যত্ন কৰো যেতিয়া আমি বাক্য এটাত মডেল ভাৰ্ব ইউজ কৰিব লগা হয় আৰু সেই মডেল ভাৰ্ব থকা বাক্যটো যদি আমি পেসিভত ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি মডেল ভাৰ্বটোৰ পাছত বি ব্যৱহাৰ কৰিব লাগে আৰু ভাৰ্বটো আপোনালোকে হয়তো নিশ্চয় জানে পেসিভ ভয়েসত ভাৰ্বৰ সদায় থাৰ্ড ফৰ্মেই ব্যৱহাৰ হ'ব এই কনসেপ্টটো মনত ৰাখি ল'ব মডেল ভাৰ্বৰ বাক্যবোৰ যেতিয়া আমি পেসিভ কৰিবলৈ যোৱাৰ লগে লগে মডেল ভাৰ্বৰ লগত আমি বি ইউজ কৰিম আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম এতিয়া আমি জানিব লাগিব কোনবোৰ বাক্য আমি পেসিভত কম বুলি ভাবিবলৈ যাওঁতে আপুনি প্ৰথম চাব এই বাক্যটোকে চাওক মই কি কৈছো কামটো কৰিব লাগিব এই বাক্যটো চাওক এই বাক্যটোত কি আছে যিটো কোনে কৰিব কামটো কোনে কৰিব এই কোনেটো বাক্যটোৰ পৰা লুকাই আছে এই কোনেটো যেতিয়া সাবজেক্টটো যেতিয়া বাক্যটোৰ পৰা লুকাই থাকে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো সদায় পেসিভ ভয়েসত ফৰ্ম কৰিব লাগিব মানে মডেল ভাৰ্ব যেটো ব্যৱহাৰ হ'ব সেই মডেল ভাৰ্বটোৰ পাছত আমি বি ব্যৱহাৰ কৰিম আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগিব সো এই বাক্যটোত কি কৈছে এই যেটো কোনে হয় এই কোনে বা যেটো সাবজেক্ট হয় এই সাবজেক্টটো বাক্যটোৰ পৰা লুকাই আছে গতিকে আমি এই বাক্যটো প্ৰথমতে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰি চাবলৈ যত্ন কৰো এতিয়া সব বাক্যটো কি কৈছে কামটো কৰিবই লাগিব এতিয়া সব ইয়াত কি আছে প্ৰথমতে আছে কামটো বুলি কওঁতে আমি ইংৰাজীত কি ক'ব পাৰো কামটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো দা টাস্ক মানে হল কামটো বা আপোনালোকে দা টাস্কৰ হলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দা ওয়াৰ্ক এতিয়া সব বাক্যটো কি কৈছে কামটো কৰিবই লাগিব সো কামটো কৰিবই লাগিব মানে এটা কম্পালচনৰ কথা কৈছে যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম্পালচনৰ কথা বুজাও সো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম্পালচনৰ কথা বুজাও তেনেকুৱা ক্ষেত্ৰত আমি এটা মডেল ভাৰ্ব ইউজ কৰিব লাগে হেইটো হল মাষ্ট সো তেতিয়া আমি কম দা ওয়াৰ্ক বা দা টাস্ক মাষ্ট এই মাষ্ট মডেল ভাৰ্বটো আমি ইউজ কৰিব লাগিব আমি বাক্যটোৰ দ্বাৰা ক'লো যে দা টাস্ক মাষ্ট এটা বাক্যটোত কোনে কৰিব লাগিব তাৰ বিষয়ে মেনশন নাই তেতিয়া আমি মডেল ভাৰ্বটোৰ লগত বি ব্যৱহাৰ কৰিম বাক্যটো পেসিভত আছে তেতিয়া আমি কম দা টাস্ক মাষ্ট বি সো আমি এনে ধৰণে বাক্যটো ফৰ্ম কৰিম আমি ক'লো যে দা টাস্ক মাষ্ট বি এটা সব কামটো কৰিবই লাগিব
লাগিবৰ কাৰণে কামটো কৰিব লগাৰ কাৰণে আমি কি ভাৰ্ব ব্যৱহাৰ কৰোঁ আমি ব্যৱহাৰ কৰোঁ ডু ভাৰ্ব তেতিয়া আমি ডুৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিম ডান সো তেতিয়া আমি কম দ্য টাস্ক মাষ্ট বি ডান এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিব লাগিব ধৰক আপোনালোক দুজনে কথা পাতি আছে আপুনি কৈছে যে কামটো কৰিবই লাগিব তেতিয়া আপুনি বাক্যটো ক'ব দ্য টাস্ক মাষ্ট বি ডান কামটো কৰিবই লাগিব সো এই যেটো মাষ্ট আমি ব্যৱহাৰ কৰিলো এই মাষ্টৰ ঠাইত অন্য মডেল ভাৰ্বো ব্যৱহাৰ হ'ব পাৰে আপোনাৰ যেটো মিনিংৰ অনুসৰি যেটো মডেল ভাৰ্ব দৰকাৰ হয় সেই মডেল ভাৰ্বটো আপুনি এই মাষ্টৰ স্থানত ব্যৱহাৰ কৰিব পাৰে এতিয়া আপোনালোকৰ বাবে আৰু এটা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক নেক্সট বাক্যটো চাওক কি কৈছে তাইক সহায় কৰা উচিত এই বাক্যটো চাওক তাইক সহায় কৰা উচিত এই বাক্যটোত কোনে সহায় কৰা উচিত তাৰ বিষয়ে আমাক উল্লেখ কৰিছেনে নাই কৰা সো এনে ধৰণৰ বাক্য যেতিয়া আমি অসমীয়াৰ পৰা ইংৰাজীত ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি অসুবিধাত পৰো সো তাইক সহায় কৰা উচিত এই বাক্যটো উচিত বুলি কৈছে বাক্যটোত কোনে কৰিব লাগে তাৰ বিষয়ে কোৱা নাই তেতিয়া আমি গম পালো যে বাক্যটো পেছিভৰ বাক্য গতিকে আমি এই বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে তেতিয়া আমি কি কম তাইকৰ কাৰণে আমি প্ৰথমতে বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম সি সো বাক্যটো চাওক কি কৈছে সি এতিয়া চাওক তাইক সহায় কৰা উচিত বুলি ক'বলৈ যাওঁতে আমি এটা মডেল ভাৰ্ব ইউজ কৰোঁ হেতু হল শুড সো উচিত বুজাবৰ কাৰণে আমি শুড ব্যৱহাৰ কৰোঁ সি শুড মই আপোনালোকৰ বাবে পাষ্ট টেন্সৰ বাক্যবোৰ লৈ আহিছো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক সো বাক্যটো কি কৈছে সি শুড তাই উচিত এতিয়া চাওক তাইক সহায় কৰা উচিত তাই এই সিটোৱে সহায় নকৰে তাইক কোনোবাই সহায় কৰা উচিত তেতিয়া আমি কি কম তাইক সহায় কৰা উচিত পেছিভৰ বাক্য হোৱাৰ লগে লগে আমি বি ব্যৱহাৰ কৰিম সি শুড বি চাওক তাইক কৰা উচিত কি কৰা উচিত এই সহায়টো কৰা উচিত তেতিয়া আমি কম সি শুড বি ভাৰ্বৰ থাৰ্ড ফৰ্ম সদায় ব্যৱহাৰ হ'ব আমি কম হেল্পড সো আমি বাক্যটো ক'লো যে সি শুড বি হেল্পড তাইক সহায় কৰা উচিত এতিয়া চাওক যেতিয়া বাক্য এটা পেছিভৰ হয় বা বাক্যটো আমি পেছিভত কওঁ তেতিয়া আমি এই যেটো সাবজেক্টৰ স্থানত যেটো pronoun বা যেটো নাউন ইউজ কৰোঁ এই নাউন বা pronounটোৱে কেতিয়াও কামটো কৰা নুবুজায় এই নাউন বা pronounটোৱে কামটো ৰিসিভহে কৰে এনেকুৱা অৰ্থৰ কাৰণে আমি বাক্যবোৰ পেছিভত ব্যৱহাৰ কৰোঁ সো আপোনালোকে কনসেপ্টটো মনত ৰাখি ল'ব আৰু এনে ধৰণৰ বিভিন্ন বাক্য ফৰ্ম কৰি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক মই যদি এটা বাক্য কওঁ গাড়ীখন সাফ কৰা উচিত বা গাড়ীখন সাফ কৰিব লাগে তেতিয়া মই কি কম গাড়ীখন সাফ কৰিব লাগে দা কাৰটো প্ৰথমতে আহিব আৰু কোনে সাফ কৰিব লাগে তাৰ বিষয়ে কোৱা নাই তেতিয়া মই বাক্যটোৰ দ্বাৰা কম যে the car should be cleaned গাড়ীখন সাফ কৰা উচিত ঠিক তেনে ধৰণে মই ক'ব পাৰো যে ৰুমটো বা ফ্লোৰখন মচা উচিত কোনে মচা উচিত মই তাৰ বিষয়ে কোৱা নাই মই কাৰোবাক কৈছো যে আমি দুজনে কথা পাতি আছো কৈছো যে ফ্লোৰখন সাফ কৰা উচিত বা মচা উচিত বা মচিব লাগে এনে ধৰণে কওঁতে আমি বাক্যটো কেনে ধৰণে কম the floor should be moved ফ্লোৰখন সাফ কৰা উচিত ঠিক তেনে ধৰণে আমি ক'ব পাৰো যে তাইক খবৰ দিয়া উচিত কোনে খবৰ দিব লাগে তাৰ বিষয়ে মই কোৱা নাই মই কৈছো যে তাইক খবৰ দিয়া উচিত তেতিয়া মই বাক্যটো কি কম তাইক খবৰ দিয়া উচিত কোনে খবৰ দিব লাগিব তাৰ বিষয়ে কোৱা নাই তাই খবৰটো পাব তাই হল ৰিসিভাৰ তেতিয়া আমি কম she should be informed সদায় ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগে এনে ধৰণৰ বাক্য আমাৰ ডেইলি কনভাৰসেচনত প্ৰায় ইউজ কৰিব লগা হয় গতিকে আপোনালোকে প্ৰেক্টিস কৰক কনসেপ্টটো আপোনালোকৰ বাবে সহজ হৈ পৰিব এতিয়া চাও আমি পাষ্ট টেন্সৰ কেইটামান বাক্য আমি কেনেদৰে এই পেছিভৰ বাক্যবোৰ ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰো এক্সাম্পল কেইটা চোৱাৰ পাছত আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত অন্য এক ধৰণৰ বাক্য দেখিবলৈ পাইছে বাক্যটো কি কৈছে চাওক তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন এই বাক্যটো চাওক তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন মই অতীতৰ মিনিংৰ কাৰণে এই বাক্যটো ব্যৱহাৰ কৰিছো সো যেতিয়া আমি মডেল ভাৰ্বৰ বাক্য এটা পাষ্টত ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কি শিকিছিলো মডেল ভাৰ্বৰ পাছত আমি পাষ্টত ক'বলৈ যাওঁতে সদায় হেভ ব্যৱহাৰ কৰিব লাগে আৰু পাষ্ট বুজাবৰ কাৰণে আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগে এই বাক্যটো এতিয়া চাওক বাক্যটো কি কৈছে তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেতেন বুলি কৈছো কোনে ৰক্ষা কৰিব পাৰিলেহেতেন তাৰ বিষয়ে কৈছো নে
নাই কোৱা যেতিয়া আমি কোনে ৰক্ষা কৰিব পাৰিলেহেঁতেন তাৰ বিষয়ে কোৱা নাই তেতিয়া আমি বাক্যটো পেসিভ ভয়েসত ক'ব লাগিব এনে ধৰণৰ বাক্য আমাৰ ডেইলি লাইফত ইউজ হয় আমি আমাৰ ডেইলি লাইফত ক'ব লগা হয় সো এতিয়া চাওক এই বাক্যটো আমি পাষ্টত ক'বলৈ যাওঁতে আমি মডেল ভাৰ্বৰ পিছত হ্যাভ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিলে যদি পেসিভত ক'ব লগা হয় তেতিয়া আমি কি কৰিব লাগে প্ৰথমতে আমি সাবজেক্টৰ পাছত মডেল ভাৰ্ব হ্যাভ পাষ্ট বুজাবৰ কাৰণে হ্যাভ ব্যৱহাৰ কৰিবই লাগিব মডেল ভাৰ্বৰ বাক্য যেতিয়া আমি পাষ্টত বুজাবলৈ যাওঁ তেতিয়া আমি হ্যাভ ব্যৱহাৰ কৰো আৰু মডেল ভাৰ্বৰ বাক্যবোৰ যেতিয়া আমি প্ৰেজেন্টত পেসিভত কৈছিলো তেতিয়া আমি বি ইউজ কৰিছিলো আৰু যদি পাষ্টত তাক আমি পেসিভত কৰিবলৈ যাওঁ তেতিয়া আমি বিৰ থাৰ্ড ফৰ্ম বিন ব্যৱহাৰ কৰিব লাগিব তেতিয়া আমি এই প্ৰেজেন্টৰ পেসিভ ভয়েসত যেনে ধৰণে বি ব্যৱহাৰ কৰিছিলো এই বিৰ থাৰ্ড ফৰ্ম আমি বিন ব্যৱহাৰ কৰিব লাগিব অলৰেডি আপোনালোকে নিশ্চয় জানে যে যদি বাক্যটোত হ্যাভ হ্যাজ হেড থাকে তেতিয়া পেসিভ কৰিবলৈ যাওঁতে আমি বিৰ থাৰ্ড ফৰ্ম বিন ব্যৱহাৰ কৰিব লাগে সো হে একেটা কনসেপ্টেই ইয়াত ব্যৱহাৰ হৈছে সো আমি কৈছো যে মডেল ভাৰ্ব হ্যাভ বিন তাৰ পিছত আমি ভাৰ্বৰ পেসিভত সদায় ভাৰ্বৰ থাৰ্ড ফৰ্মে ব্যৱহাৰ হ'ব ভাৰ্বৰ অন্য কোনো ফৰ্ম ব্যৱহাৰ হ'ব নোৱাৰে সো এইটোৱে হল কনসেপ্ট এই কনসেপ্টৰ মতে আমি এই বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যত্ন কৰিম সো এতিয়া সব বাক্যটো কি কৈছে তাইৰ জীৱনটো ৰক্ষা কৰিব পৰা হ'লহেঁতেন বুলি ক'বলৈ যাওঁতে আমি মডেল ভাৰ্ব কুড ব্যৱহাৰ কৰিব লাগিব তেতিয়া এতিয়া সব কি কৈছে প্ৰথমতে কি কৈছে তাইৰ জীৱনটো এইটো অবজেক্ট হয় এই তাইৰ জীৱনটো অবজেক্ট হয় এই অবজেক্টটো আমি সাবজেক্টৰ স্থানত ব্যৱহাৰ কৰিছো সো তাইৰ জীৱনটো বুলি কওঁতে আমি ক'ব পাৰো যে হার লাইফ সো তাইৰ জীৱনটো হার লাইফ এতিয়া চাওক হার লাইফ পৰা হ'লহেঁতেন কি কৰিব পৰা হ'লহেঁতেন ৰক্ষা কৰিব পৰা হ'লহেঁতেন বুলি কওঁতে আমি এটা মডেল ভাৰ্ব ইউজ কৰিব লাগে হেইটো হল কুড যেতিয়া এবিলিটিৰ কথা কওঁ যেতিয়া আমি বাক্যটোৰ দ্বাৰা কি কৈছো তাইৰ জীৱনটো ৰক্ষা কৰাৰ এবিলিটি আছিল কিন্তু কিবা কাৰণত ৰক্ষা কৰিব পৰা নহল ধৰক দুজন লৰাই কথা পাতি আছে যে তাইৰ জীৱনটো আমি ৰক্ষা কৰিব পাৰিলোহেঁতেন বুলি কৈছে পাৰিলোহেঁতেন সো এই এনেকুৱা অৰ্থৰ কাৰণে আমি কুড ব্যৱহাৰ কৰিছো সো বাক্যতে কি কৈছে তাইৰ জীৱনটো ৰক্ষা কৰিব পাৰিলোহেঁতেন বা পৰা হ'লহেঁতেন তেতিয়া আমি যেতিয়া এবিলিটিৰ কথা কৈছো তেতিয়া আমি কুড ব্যৱহাৰ কৰিলো হার লাইফ কুড পাষ্টত বুজাইছে পাৰিলোহেঁতেন তেতিয়া আমি কম পাষ্টৰ কাৰণে ব্যৱহাৰ কৰিম হ্যাভ হার লাইফ কুড হ্যাভ বাক্যটো পেসিভৰ বাক্য আপুনি বাক্যটোত ব্যৱহাৰ কৰক বিন হার লাইফ কুড হ্যাভ বিন তাৰ পিছত কি কৈছে ৰক্ষা কৰিব পৰা হ'লহেঁতেন ভাৰ্বটো কি সেভৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিম সেভড এনে ধৰণে আমি বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিম আপুনি যদি আপোনাৰ লাইফত কেতিয়াবা ক'ব লগা হয় যে তাইৰ জীৱনটো বচাব পাৰিলেহেঁতেন কোনে বচাব পাৰিলেহেঁতেন ডক্টৰে বচাব পাৰিলেহেঁতেন তেতিয়া আমি ক'ব পাৰোঁ যে হার লাইফ কুড হ্যাভ বিন সেভড এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰোঁ বা আমি ক'ব পাৰোঁ যে তাইক সহায় কৰিব পৰা হ'লহেঁতেন বা পাৰিলেহেঁতেন তেতিয়া আমি ক'ব পাৰোঁ যে she could have been helped এনে ধৰণে আমি বাক্যখিনি ইংৰাজীত ক'ব পাৰোঁ আপোনালোকৰ ডেইলি লাইফত ব্যৱহাৰ কৰক আপুনি ঘৰত এই এনে ধৰণৰ বাক্যবোৰ ইউজ কৰিবলৈ যত্ন কৰক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এটা চাওঁ আমি নেক্সট এক্সাম্পলটো নেক্সট বাক্যটো চাওক কি কৈছে মোক খবৰ দিয়া উচিত আছিল এই বাক্যটো চাওক মোক খবৰ দিয়া উচিত আছিল পাষ্টত কৈছো মোক বুলি কোৱাৰ লগে লগে আমি প্ৰথমতে ব্যৱহাৰ কৰিম আই এতিয়া চাওক খবৰ দিয়া উচিত বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম আই শুড এতিয়া চাওক বাক্যটো মই পাষ্টত কৈছো উচিত আছিল বুলি কৈছো ন সো পাষ্টত কৈছো পাষ্টত কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম হ্যাভ আই শুড হ্যাভ এতিয়া চাওক বাক্যটো কোনে খবৰ দিয়া উচিত আছিল কৈছে নেকি নাই কোৱা মোক খবৰ দিয়া উচিত আছিল কোনে খবৰ দিয়া উচিত আছিল তাৰ বিষয়ে আমাক উল্লেখ কৰা নাই বাক্যটো আমি পেসিভত ফৰ্ম কৰিম তেতিয়া আমি কম আই শুড হ্যাভ তাৰ পিছত আমি পেসিভ হোৱাৰ লগে লগে ব্যৱহাৰ কৰিম বিন আই শুড হ্যাভ বিন খবৰ দিয়া উচিত আছিল খবৰ দিয়াটো কোৱা হয় ইংৰাজীত ইনফৰ্মড সো এনে ধৰণে আমি বাক্যটো ক'ব পাৰোঁ আই শুড হ্যাভ বিন ইনফৰ্মড এনে ধৰণে বাক্যটো ফৰ্ম কৰিম আমি বাক্যটো ক'লো যে আই শুড হ্যাভ বিন ইনফৰ্মড মোক খবৰ দিয়া উচিত আছিল ঠিক আছে এতিয়া চাওঁ আমি লাষ্ট এক্সাম্পলটো লৰাটোক যোৱাকালি গ্ৰেপ্তাৰ কৰিছিল চাগে এই বাক্যটো চাওক লৰাটোক যোৱাকালি গ্ৰেপ্তাৰ কৰিছিল চাগে কাক গ্ৰেপ্তাৰ কৰিছিল চাগে লৰাটোক গতিকে লৰাটো হ'ল অবজেক্টটো সাবজেক্টৰ স্থানত ব্যৱহাৰ হৈ আছে তেতিয়া আপুনি ক'ব দা বয় এতিয়া চাওক লৰাটোক যোৱাকালি গ্ৰেপ্তাৰ কৰিছিল চাগে আমি অতীতৰ সম্ভাৱনাৰ কথা ক'লো অতীতৰ যেতিয়া সম্ভাৱনাৰ কথা কম যদি বেছি সম্ভাৱনা থাকে তেতিয়া আপুনি মে ইউজ কৰিব
যদি একেবাৰে কম সম্ভাৱনা আছে তেতিয়া আপুনি might ব্যৱহাৰ কৰিব পাৰে সো মই ক'ব পাৰো যে the boy may the boy might pastত কৈছে কৰিছিল সাগে তেতিয়া pastত হোৱাৰ লগে লগে আপুনি ব্যৱহাৰ কৰিব have the boy might have বা may have বাক্যটো পেছিভত আছে কোনে গ্ৰেপ্তাৰ কৰিছিল কোৱা নাই তেতিয়া আমি ব্যৱহাৰ কৰিম might have বা may have been সো বাক্যটো আছে কি কৈছে the boy might have been তাৰ পিছত কি কৰিছিল ভাৰ্বটো কি গ্ৰেপ্তাৰ কৰিছিল গ্ৰেপ্তাৰ কৰাটো ভাৰ্ব হোৱাৰ লগে লগে আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম the boy might have been arrested কেতিয়া গ্ৰেপ্তাৰ কৰিছিল জুৱাকালি তেতিয়া আমি ক'ব পাৰো yesterday সো এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিব পাৰো এনে ধৰণে আমি বাক্যখিনি আমাৰ ডেইলি লাইফত ক'ব লাগে আমি বাক্যটো ক'লো যে the boy might have been arrested yesterday বা the boy may have been arrested yesterday এনে ধৰণে আপোনালোকে বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক আৰু আপুনি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় বুজিব পাৰিলে আৰু এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি মডেল ভাৰ্বৰ বাক্যবোৰ কেনেদৰে পেছিভত ক'ব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু আপোনাৰ চিনাকি সকলো ব্যক্তিৰ লগত শেয়াৰ কৰি দিয়ক যি সকলে ইংৰাজী শিকিবলৈ জানিবলৈ বুজিবলৈ যত্ন কৰি আছে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে